এই ভিডিওটোত ক্লাছ নাইনৰ গণিতৰ দশম অধ্যায় বৃত্তৰ উপপাদ্য 10.8 আলোচনা কৰিম। থিউৰাম 10.8 উপপাদ্যটো আছে বৃত্তৰ চাপে কেন্দ্ৰত উৎপন্ন কৰা কোণ ই বৃত্তটোৰ আনটো অংশৰ যিকোনো বিন্দুত উৎপন্ন কৰা কোণৰ দুগুণ। তাৰ আগতে আমি কিতাপখন চাওঁ। কিতাপত তোমাৰ চিত্ৰ তিনিটা দিয়া আছে, প্ৰমাণটো ঠিক একেই গোটেইকেইটাৰে, তোমাৰ এটাই কৰি দিছে। ইয়াত চিত্ৰটো ইয়াত এনেকুৱাকৈ আঁকিছে, এইটো চাপটো অলপ সৰুকৈ দিছে। তাৰপিছত তোমাৰ ইয়াত চাপটো দেখিছা অৰ্ধবৃত্ত কৰি পেলাইছে, ইয়াত পি কিউটো অৰ্ধবৃত্ত হৈ গৈছে, দেখিছা এডাল বেক আঁকিছে। তাৰপিছত ইয়াত কোণ হৈছে, এতিয়া এই কোণটো 90 ডিগ্ৰী হ'ব, সেইটো আমি পিছলৈ পাম বাৰু। তাৰপিছত ইয়াত আকৌ তোমাৰ অৰ্ধিচাপ দিছে, অৰ্ধিচাপ আৰু উপচাপ বুজি পোৱা। 1 নম্বৰত উপচাপ দিছে অৰ্থাৎ তোমাৰ সৰু, তাৰপিছত 2 নম্বৰত দিছে অৰ্ধবৃত্ত, অৰ্ধবৃত্ত কৰি পেলাইছে, দেখিছা চিত্ৰটো চালে গম পাবা। আৰু 3 নম্বৰত দিছে অৰ্ধিচাপ, এইটো চাপটো ডাঙৰ পি কিউটো। ছ' ইয়াত আৰু ইয়াত এই দুটাত তোমাৰ গোটেইখিনি ঠিকে আছিলে, কিন্তু ইয়াত তোমালোকে কোণটোৰ ক্ষেত্ৰত অলপ ভালদৰে চাব লাগিব। চাব লাগিব মানে বেলেগ একো নাই, জাষ্ট ইয়াত চোৱা, ইয়াত পি অ' কিউ বুলি ক'লে তোমালোকে সাধাৰণতে এইটো কোণৰ কথা ভাবিবা, কিন্তু ইয়াত এই পি অ' কিউ বুলি ক'লে এইটো কোণ নহয়, ইয়াৰ বিপৰীত এইটো কোণ। এইটো প্ৰবৃদ্ধ কোণ পি অ' কিউ ইজ ইকুৱেল টু 2 ইনটু PAQ সলোৱা হ'ল। ছ' ইয়াত তোমালোকে পি অ' কিউটো এইটো হ'ব, ডাঙৰটো হ'ব, সেইটো কথা কোৱা হৈছে। এতিয়া মই ইয়াৰ প্ৰমাণটো এটাতে কৰি দিম, চিত্ৰ মই এটাই আঁকি দিম। তোমালোকে এইটো কনফিউজ নহ'বা যে তিনিটা চিত্ৰ আঁকিব লাগিব নেকি পৰীক্ষাত, তেনেকুৱা কোনো কথা নাই। তোমালোকে এটা চিত্ৰ আঁকিলে গোটেইখিনি হৈ যাব, মই ইয়াত এটা আঁকি পিনে বুজাই দিম। আৰু যিটো প্ৰচেছ আছে তিনিটাতে ছেম প্ৰচেছ, কেৱল ইয়াত তোমাৰ কোণটো পি অ' কিউটো ভিতৰৰটো নহয় বাহিৰৰটো, সেইটোৱে। এতিয়া চাবা, মই আৰু এবাৰ উপপাদ্যটো তোমালোকক মাতি দিছোঁ। বৃত্তৰ চাপে, চাপ বুজি পোৱা, ইয়াত তোমাৰ পি কিউটো এটা চাপ, আৰু ইয়াত আমি উপচাপটোৱে লৈছোঁ বাৰু। এতিয়া মই চাপৰ কথা নকওঁ, উপচাপ, অধিচাপ, অৰ্ধবৃত্ত সেইবিলাক নকওঁ, আমি পি কিউ এটা চাপ লৈছোঁ। তাৰপিছত পি কিউ চাপ ল'লে ই বৃত্তটোৰ আনটো অংশৰ যিকোনো বিন্দুত বুলি কৈছে, অৰ্থাৎ পি কিউ চাপৰ বিপৰীত চাপটোত, তোমাৰ বিপৰীত চাপত যিকোনো বিন্দু ল'ব লাগিব। তোমালোকে পি কিউ চাপ লৈছা, তাৰপিছত এইটো কেন্দ্ৰত কোণ কৰিছে, তাৰপিছত তোমালোকে পি কিউতে তোমালোকে আঁকিলে সেইটো নহ'ব, পি কিউৰ বিপৰীত চাপত। ছ' পি কিউৰ বিপৰীত চাপত আমি যিকোনো ঠাইত বিন্দু ল'ব পাৰোঁ। মই ইয়াতে এই বিন্দু এটা লৈছোঁ, এই বিন্দুটো ল'লে আমি দেখুৱাব লাগিব যে তোমাৰ এইটো পি অ' কিউ, এই কোণটো তোমাৰ ইয়াৰ হাফ হৈ যাব, অৰ্থাৎ তোমাৰ ইয়াৰ ডাবল কৰিলে আমি এইটো পাম, সেইটো কথা কোৱা হৈছে। অৰ্থাৎ 2 ইনটু PAQ কৰিলে আমি পি অ' কিউ পাম, সেইটো কৈছে। এতিয়া কৰিলে বুজি পাবা সেইটো কেনেকৈ পাম। আৰু বুজি পাইছা চিত্ৰটো ইয়াত মই এটা আঁকি দিছোঁ, তিনিটা আঁকিব নালাগে। তোমালোকেও পৰীক্ষাত তেনেকুৱাকৈ তিনিটা নাকিবা, এটা আঁকিলেই হৈ যাব। এতিয়া প্ৰথমতে আমি লিখি লওঁ, কিতাপত থকা ধৰণে মই লিখি দিছোঁ, জাষ্ট বুজাই দিবলৈ চেষ্টা কৰিছোঁ। তোমালোকে হয়তো কিতাপত চাই পিনে বুজি নাপাব পাৰে বহুতে। ছ' দিয়া আছে এটা বৃত্তৰ, এটা অ' কেন্দ্ৰীয় বৃত্তৰ পি কিউ এটা চাপে কেন্দ্ৰত তোমাৰ এংগেল পি অ' কিউ উৎপন্ন কৰিছে। বুজি পাইছা এইখিনি পি কিউ চাপ, এইখিনি সংযোগ কৰি দিয়া হৈছে, সেইটো আৰু লিখা নাই। অ' পি আৰু তোমাৰ অ' কিউ সংযোগ কৰিছোঁ, ছ' কেন্দ্ৰত এইটো কোণ উৎপন্ন কৰিছে। তাৰপিছত আৰু তোমাৰ চোৱা আনটো অংশৰ, অৰ্থাৎ পি কিউ চাপটোৰ বিপৰীত চাপটোত, সেইটো চাপত আৰু আনটো অংশৰ এই বিন্দুত তোমাৰ পি কিউ চাপে এংগেল পি এ কিউ উৎপন্ন কৰিছে। এইখিনি ভালদৰে চোৱা, আমি আনটো অংশ বুলি কৈছোঁ, অৰ্থাৎ পি কিউৰ বিপৰীত চাপটোৰ কথা কৈছোঁ। ছ' এইটো পি কিউ, এইখিনি ইয়াৰ বিপৰীত চাপটোত, অৰ্থাৎ তোমাৰ পি কিউৰ, এইটো পি কিউ চাপ, ইয়াৰ বিপৰীত চাপটোত তোমাৰ এই বিন্দু এটা লৈছোঁ, আৰু এই বিন্দুত তোমাৰ পি কিউ চাপে এংগেল পি এ কিউ উৎপন্ন কৰিছে, সেইটো কথা কোৱা হৈছে। এ পি আৰু এ কিউ সংযোগ কৰি দিছোঁ, ছ' পি কিউ চাপে এইটো কোণ কৰিছে,
এটা প্রমাণ কৰিব লাগিব আমি প্রমাণ কৰিব লাগে যে উই হ্যাভ টু প্রুভ দ্যাট তোমার অ্যাঙ্গেল পি ও কিউ ইজ ইকুয়াল টু এই কোণটো এই গোটেই কোণটো তোমার টু ইন্টু অ্যাঙ্গেল পি এ কিউ হব সৰু কোণটো ডাবল কৰি দিলে আমি ডাঙৰ কোণটো পাম সেইটোৱে তাৰপিছত এইখিনি প্ৰমাণ কৰিব লাগিব আৰু ইয়াত অংকন অলপ আছে অংকন মানে তোমাৰ ইয়াত মই এইখিনি প্ৰথমতে কৰি লৈছোঁ কিতাপত যিহেতু আছে ইয়াত আৰু পিছত আঁকি দেখুওৱা নাই একেবাৰে মই কৰি লৈছোঁ এও সংযোগ কৰি দিছোঁ আৰু বি বিন্দুলৈ বঢ়াই দিছোঁ বুজি পাইছা এ অ' সংযোগ কৰি বিলৈ বঢ়াই দিয়া হ'ল বুজি পালা এতিয়া আমি প্ৰমাণটো চাওঁ এতিয়া প্ৰথমতে তোমালোকে চোৱা ইয়াত তোমালোকে আগতে পাই অহা উপপাদ্য আমি ইউজ কৰিম এইটো অ' এ আৰু অ' পি অ' কেন্দ্ৰীয় বৃত্তৰ ব্যাসাৰ্ধ এটা বৃত্তৰ ব্যাসাৰ্ধ চেম থাকে সকলোতে ছ' অ' এ আৰু অ' পি সমান হ'ব সমান হ'লে তোমাৰ অ' এ পি এইটো এটা ত্ৰিভুজ অ' এ পিটো ত্ৰিভুজ ত্ৰিভুজলৈ অ' এ আৰু অ' পি সমান হ'লে এইটো সমদ্বি বাহু ত্ৰিভুজ হ'ব সমদ্বি বাহু ত্ৰিভুজৰ তোমাৰ সমান বাহুৰ বিপৰীত কোণবিলাক সমান হয় সেইটো তোমালোকে জানা অৰ্থাৎ তোমাৰ এইটো কোণ আৰু এইটো কোণ সমান হ'ব ইয়াত এডাল অ' এ সংযোগ কৰিছোঁ ৰেখা আছে ছ' এইটো কোণ আৰু এইটো কোণ সমান হ'ব ঠিক তেনেকৈ তোমাৰ অ' এ আৰু অ' কিউ ব্যাসাৰ্ধ ব্যাসাৰ্ধ হ'লে এইটো কোণ আৰু এইটো কোণো সমান হৈ যাব বুজি পাইছা সেইটো তোমাৰ পাইছিলোঁ আমি ক্লাছ নাইনৰে উপপাদ্য 7.2 পাইছিলোঁ থিউৰামটো তোমালোকে চাই ল'বা উপপাদ্য 7.2 আছে যে সমান বাহুৰ বিপৰীত কোণ সমান বা সমদ্বি বাহু ত্ৰিভুজৰ সমান বাহুৰ বিপৰীত কোণ সমান সেইটো মই লিখি দিছোঁ উপপাদ্যটো এতিয়া সমদ্বি বাহু ত্ৰিভুজৰ সমান বাহুৰ বিপৰীত কোণ সমান সমান বাহুৰ বিপৰীত কোণ সমান এইটো মই কাষত লিখি দিছোঁ উপপাদ্য তোমাৰ 7.2 তোমালোকে চাই ল'বা এইটো তাৰপৰা আমি লিখিব পাৰিম সেইটো এইটো কোণ আৰু এইটো কোণ সমান সমান বাহুৰ বিপৰীত কোণ সমান হ'লে ছ' এংগেল এ পি অ' ইজ ইকুৱেল টু এংগেল অ' এ পি এ পি অ' এ পি অ' এইটো কোণ আৰু অ' এ পি এইটো কোণ সমান ঠিক তেনেকৈ তোমাৰ এ কিউ অ' এইটো কোণ আৰু অ' এ কিউ এইটো কোণ সমান এংগেল এ কিউ অ' ইজ ইকুৱেল টু এংগেল অ' এ কিউ বুজি পাইছা যিহেতু এ অ' ইজ ইকুৱেল টু অ' পি তাৰপিছত তোমাৰ এ অ' ইজ ইকুৱেল টু অ' কিউ গোটেই ডিটেইলছত দি থকা নাই এনেকৈ লিখিলেও হ'ব এইটো এক্সামিনাৰে বুজি পাই যাব তোমালোকে যে এইটো বুজি পাইছা ছ' এইটো বুজি পালা এ অ' পি আৰু এ অ' কিউ সমদ্বি বাহু ত্ৰিভুজ ছ' এইটো আৰু এইখিনি এইখিনিখিনি সমান পাই গ'লোঁ আকৌ উপপাদ্য 6.8 এইখন কিতাপৰে উপপাদ্য 6.8টো তোমালোকে চাই ল'বা তাতে আছিলে তোমাৰ যদি এটা ত্ৰিভুজৰ তোমাৰ এটা বাহু বঢ়াই দিয়া হয় এইটো উপপাদ্য আছে মই জাষ্ট উপপাদ্যটো লিখি দিছোঁ তোমালোকৰ কনফিউজ নহ'বৰ বাবে তোমালোকে উপপাদ্যটো নিলিখাকৈ একেবাৰে কৰিব পাৰিবা কিন্তু লিখি দিয়াটো ভাল যদি এটা ত্ৰিভুজৰ এটা বাহু বঢ়াই দিয়া হ'ল বা হয় তেন্তে উৎপন্ন হোৱা কোণটো বিপৰীত অন্তঃকোণ দুটাৰ সমষ্টিৰ সমান এইটো মই ৰেখা আৰু কোণত তোমালোকক বুজাইছিলোঁ বা অংক কৰোঁতে ইয়াৰ প্ৰয়োগ কৰিছিলোঁ ইয়াত চোৱা
যদি এটা ত্ৰিভুজৰ এটা বাহু বঢ়াই দিয়া হয়, আমি এতিয়া এ অ' পি এইটো ত্ৰিভুজ লওঁ, ইয়াৰে তোমাৰ এ অ' বাহুডালক বঢ়াই দিছোঁ। বঢ়াই দিলে উৎপন্ন হোৱা তোমাৰ বহিকোণটো, ছ' উৎপন্ন হোৱা ইয়াত বহিকোণ তোমাৰ, এইটো লিখিবলৈ ৰৈ গৈছে, বহিকোণটো উৎপন্ন হোৱা বহিকোণটো, ছ' ইয়াত উৎপন্ন হোৱা বহিকোণ হৈছে এইটো। এই বহিকোণটো বিপৰীত অন্তঃকোণ দুটাৰ যোগফলৰ সমান। বিপৰীত অন্তঃকোণ বুলি ক'লে ইয়াত এই বহিকোণটোৰ লগত লাগি থকা কোণটোক বাদ দি এই দুটা কোণ, এই দুটা কোণৰ যোগ কৰিলে এইটোৰ সমান হ'ব, সেইটো তোমাৰ উপপাদ্য। ইয়াতো ঠিক তেনেকুৱাকৈ বি অ' কিউটো বহিকোণ হ'ব, তাৰপিছত এই দুটা অন্তঃকোণ, বিপৰীত অন্তঃকোণ, ছ' এইটো আৰু এইটো যোগ কৰিলে আমি এইটোৰ সমান পাম। বুজি পাইছা? ছ' আমি উপপাদ্যটো যিহেতু লিখি ল'লোঁ, তাৰপৰা আমি একেবাৰে লিখি দিব পাৰিম, এতেকে এংগেল পি অ' বি ইজ ইকুৱেল টু এংগেল এ পি অ' প্লাছ অ' এ পি। বুজি পাইছা? পি অ' বি এইটো ক'ত? ছ' এইটো আৰু এইটো যোগ কৰি দিছোঁ মই। তাৰপিছত চোৱা, এ পি অ' আৰু অ' এ পি, এ পি অ' অ' এ পি এই দুটা সমান। এতিয়া প্ৰয়োজন আছে তোমাৰ অ' এ পি এই কোণটোৰ, এইটো কোণৰ আমাক প্ৰয়োজন নাই, কাৰণ আমি দেখুৱাব লাগে যে পি অ' কিউ ইজ ইকুৱেল টু টু ইনটু পি এ কিউ, ছ' আমাৰ এইটো কোনো প্ৰয়োজন নাই। সেইকাৰণে আমি তোমাৰ এ পি অ'টোক আমি অ' এ পিলৈ কনভাৰ্ট কৰি দিম। বুজি পাইছা? ছ' আমি এ পি অ'টো এংগেল অ' এ পি লিখিম, প্লাছ অ' এ পি, যিহেতু দুটা সমান সমান হৈছে, ছ' টু ইনটু এংগেল অ' এ পি হৈছে। ইয়াত তোমালোকে এটা ইকুৱেশ্যন দি দিয়া, আৰু ইয়াত ইকুৱেশ্যন দিব পাৰা ওৱান টু, ইয়াত থ্ৰী দিলোঁ মই, ইয়াত দিবা ওৱানৰ পৰা, ওৱানৰ পৰা সেইটো আমি লিখিলোঁ। বুজি পাইছা? এতিয়া নেক্সট আমি চাম এইটো বি অ' কিউ বা কিউ অ' বি এই কোণটো, এই কোণটো তোমাৰ এইটো আৰু এইটো যোগ কৰিলে পাম। বুজি পাইছা? এতিয়া চোৱা, এইটো কোণ আছিলে তোমাৰ কিউ অ' বি, কিউ বি বুলি দিলোঁ মই। তাৰপিছত এইটো কোণ তোমাৰ বাকী বিপৰীত কোণ দুটাৰ যোগফল হ'ব, এটা আছিলে তোমাৰ এংগেল এ কিউ অ' আৰু আনটো আছিলে অ' এ কিউ, এই দুটা, ছ' এ কিউ অ' প্লাছ এংগেল অ' এ কিউ ইজ ইকুৱেল টু, এতিয়া তোমাৰ এ কিউ অ' আৰু অ' এ কিউত আমাক অ' এ কিউ কোণটো প্ৰয়োজনীয়। তোমালোকে কিছুমান চিত্ৰটো চাই বুজি পাব লাগিব, ছ' যিহেতু আমাক অ' এ কিউটো লাগে, এইটো আমি অ' এ কিউ কৰি দিবলৈ চেষ্টা কৰিম। ছ' অ' এ কিউ প্লাছ এংগেল এ কিউ অ', ইয়াত দিলে তোমাৰ ইকুৱেশ্যন টু দিছিলোঁ, টুৰ পৰা পালোঁ আমি, ছ' টুৰ পৰা, বুজি পাই আছা? যিহেতু এই দুটা সমান হ'ল, ছ' টু ইনটু এংগেল অ' এ কিউ পাম, এইটো ইকুৱেশ্যন দিলোঁ আমাৰ ফ'ৰ। এতিয়া আমি ইকুৱেশ্যন থ্ৰী আৰু ইকুৱেশ্যন ফ'ৰটো যোগ কৰি দিম, ছ' ইকুৱেশ্যন থ্ৰী প্লাছ ফ'ৰ কৰি দিলোঁ মই, ইয়াত ৰাইট চাইড আৰু লেফ্ট চাইড যোগ হৈ যাব। ইয়াত লেফ্ট চাইডে আছে পি অ' বি আৰু ইয়াত আছে কিউ অ' বি, ছ' পি অ' বি আৰু কিউ অ' বিটো আমাৰ প্লাছ হৈ গ'ল। নেক্সট তোমাৰ ৰাইট চাইডে আছে টু ইনটু এংগেল অ' এ পি প্লাছ, আৰু এটা আছে তোমাৰ এইটো টু ইনটু এংগেল অ' এ কিউ। বুজি পাইছা? এতিয়া চিত্ৰটো চোৱা, তোমাৰ পি অ' বি, পি অ' বি এইটো আৰু কিউ অ' বি এই দুটা যোগ কৰিলে আমি পাম পি অ' কিউ। বুজি পাইছা? তাৰপিছত নেক্সট চাবা, এইটো আমি পালোঁ এংগেল পি অ' কিউ। এতিয়া আমি দুয়োটাতে দুই আছে, দুইটো কমন ল'ব পাৰিম, ছ' টুটো কমন ল'লে এংগেল অ' এ পি প্লাছ এংগেল অ' এ কিউ, এইটো পালোঁ, ইমপ্লাইজ এংগেল পি অ' কিউ ইজ ইকুৱেল টু টু ইনটু অ' এ পি আৰু অ' এ কিউ। এতিয়া চোৱা, অ' এ পি অ' এ কিউ, ছ' এই দুটা যোগ কৰিলে তোমাৰ অ' এ পি অ' এ কিউ এইটো পাম, পি এ কিউটো পাম, গোটেই কোণটো পাই যাম এইখিনি আৰু এইখিনি যোগ কৰিলে, ছ' পি এ কিউ, ইয়াত হ'ব তোমাৰ পি এ কিউ, এই দুটা লগ লগালে। বুজি পাইছা? এইখিনিয়ে আমাক এইটোৱে প্ৰমাণ কৰিব দিছিলে এংগেল পি অ' কিউ ইজ ইকুৱেল টু টু ইনটু পি এ কিউ, এইটো প্ৰমাণ হৈ গ'ল, শেষত লিখি দিবা প্ৰমাণিত হ'ল। আশা কৰোঁ ভিডিঅ'টো চাই বুজি পাইছা ভালদৰে। আজি ভিডিঅ'টোত এইখিনিয়ে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা, আৰু তোমালোক যদি মোৰ চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু লগতে তোমালোকে যদি ফেচবুক ইউজ কৰা তেতিয়াহ'লে ফেচবুকত আছামিছ এডুকেশ্যন পেজটো ফ'ল' কৰি থ'বা। থেংক ইউ।